নলবাৰীৰ শ্ৰী শ্ৰী হৰি মন্দিৰ বাকৰিত 38 সংখ্যক ৰঙালী বিহু উদযাপন। 38খন পতাকা উত্তোলনেৰে শুভাৰম্ভ দ্বিতীয় দিনৰ বিহুৰ কাৰ্যসূচী। নলবাৰীৰ সমাজ জীৱনৰ বিশিষ্ট ব্যক্তিসকলৰ অংশগ্ৰহণৰ এক সুন্দৰ দৃশ্যৰ সাক্ষী সকলো। অতিকৈ আদৰৰ বাপতি সাহোন ৰঙালী বিহুটিক লৈ ব্যস্ত প্ৰতিগৰাকী স্বাভিমানী অসমীয়া। ৰাজ্যৰ ঠায়ে ঠায়ে উদযাপন অসমীয়া জাতিৰ অতি আপোন ৰঙালী বিহু। এই ক্ষেত্ৰত ব্যতিক্ৰম নহয় শিক্ষাৰ নৱদ্বীপ নলবাৰী। নলবাৰীৰ বিভিন্ন প্ৰান্তৰ লেখীয়াকৈ প্ৰতিগৰাকী নলবৰীয়াৰ স্বাভিমান জড়িত থকা ঐতিহ্যমণ্ডিত পবিত্ৰ হৰি মন্দিৰ বাকৰিত উদযাপন কৰিলে ৰঙালী বিহু। শনিবাৰে বিহুৰ দ্বিতীয়টো দিনত 38খন পতাকা উত্তোলনেৰে শুভাৰম্ভ কৰিলে বিহুৰ কাৰ্যসূচী। উল্লেখযোগ্য যে নলবাৰীৰ সমাজ জীৱনৰ লগত জড়িত 38গৰাকী বিশিষ্ট ব্যক্তিসকলৰ দ্বাৰা এই পতাকা উত্তোলন কাৰ্যসূচী ৰূপায়ণ কৰা হয়। এক কথাত ক'বলৈ গ'লে পবিত্ৰ হৰি মন্দিৰ বাকৰিত শনিবাৰে পতাকা উত্তোলনৰ এক সুন্দৰ দৃশ্যৰ সাক্ষী হয় সকলো। ইয়াৰ পিছতেই বৃক্ষৰোপণ, বিভিন্ন সামাজিক কাৰ্যসূচীৰ লগতে নৃত্য প্ৰতিযোগিতা আৰু সন্ধিয়া নলবাৰীৰ বাচকবনীয়া শিল্পীসকলৰ দ্বাৰা শিক্ষানুষ্ঠান অনুষ্ঠিত কৰা হ'ব বুলি জনা যায়। ইপিনে অহাকালি অন্তিম দিনত সন্ধিয়া আমন্ত্ৰিত জনপ্ৰিয় শিল্পীসকলৰ দ্বাৰা সংগীতানুষ্ঠান পৰিৱেশন কৰা হ'ব বুলিও জনা যায়। পবিত্ৰ হৰি মন্দিৰ বাকৰিত আয়োজিত ৰঙালী বিহুৰ প্ৰতিটো কাৰ্যসূচীত ৰাইজৰ সহায় সহযোগ আটাইলৈ মই ৰঙালী বিহুৰ শুভেচ্ছা জনাইছোঁ। আৰু আমাৰ এই হৰি মন্দিৰ বাকৰিত আজি উপস্থিত হোৱা 38 সংখ্যক পতাকা উত্তোলন কৰাৰ কাৰণে নিমন্ত্ৰণ কৰি অনা মোৰ শ্ৰদ্ধাৰ নমস্য ব্যক্তিসকলৰ আগত মই ক'বলৈ বিচাৰিছোঁ যে আমি যোৱা 38 বছৰে আমি সুচাৰুৰূপে হৰি মন্দিৰ বাকৰিত আমি এই নলবাৰী জিলাৰ ৰঙালী বিহু সন্মিলনে আমি উদযাপন কৰি আহিছোঁ। আৰু এইবেলিও আমি এক বহাগৰ দিনা মানুহ বিহুৰে আমি আৰম্ভ কৰিছিলোঁ আৰু আজি আমাৰ দ্বিতীয় দিন তেতিয়া আমাৰ এইমাত্ৰ পতাকা উত্তোলন হৈ গ'ল। ইয়াৰ পিছতে আমাৰ খেল ধেমালি প্ৰতিযোগিতা অনুষ্ঠিত হ'ব আৰু সন্ধিয়া 4 বজাত আমাৰ প্ৰদীপ মল্ল বৰুৱা সোঁৱৰণী মঞ্চত আমাৰ একক নৃত্য ৰমেন বৰুৱা ছাৰৰ আমাৰ স্মৃতিত পবিত্ৰ স্মৃতিত ৰমেন বৰুৱা সোঁৱৰণী একক নৃত্য প্ৰতিযোগিতা আমি আয়োজন কৰিছোঁ। আমি আৰু একক নৃত্য প্ৰতিযোগিতাৰ পিছ মুহূৰ্ততে আমি এখন আমাৰ নলবাৰীৰে যিবিলাক আমাৰ বাচক বনীয়া শিল্পীৰ দ্বাৰা এখনি আমি সাংস্কৃতিক সন্ধিয়াৰ আয়োজন কৰিছোঁ। আৰু অহাকালি আমাৰ ৰাতিপুৱা চিত্ৰাংকন প্ৰতিযোগিতাৰে আৰম্ভ কৰি ৰাতি আমাৰ সাংস্কৃতিক সন্ধিয়াৰ মুখ্য অনুষ্ঠান আছে অহাকালি আমাৰ। আৰু এই অনুষ্ঠানত আমাৰ অংশগ্ৰহণ কৰিব ডিব্ৰুগড়ৰ আমাৰ নীলাভ নীতা আমাৰ শিল্পীগৰাকীয়ে। আমি সমূহ ৰাইজকে আমি অনুৰোধ জনাইছোঁ, আহক আপোনালোকে আহি আমাৰ লগত সহায় সহযোগিতা কৰক। আৰু লগতে এই ৰঙালীৰ এনাজৰিডাল আৰু আমাৰ মজবুত কৰাৰ কাৰণে ইয়াত উপস্থিত হৈ অংশগ্ৰহণ কৰাৰ কাৰণে আটাইলৈ মই অনুৰোধ জনাইছোঁ। ধন্যবাদ। এইটো আচলতে কি আমি 38 সংখ্যক এইবাৰ যিহেতু আমাৰ বিহু উদযাপন কৰি আছোঁ তাৰ কাৰণে আমি আমাৰ সমাজৰ বিভিন্ন অনুষ্ঠানৰ বিভিন্ন পৰ্যায়ৰ ব্যক্তিক আমি ইয়াত নিমন্ত্ৰণ কৰিছোঁ আৰু আমি তেখেতসকলৰ দ্বাৰা এই 38খন পতাকা আমি উত্তোলন কৰিছোঁ। ধন্যবাদ। হবেশ কুমাৰ দাসৰ ৰিপৰ্ট, DA 365।